হয় দে ওই মাক শুকলাই এই রাতি পার্টিটো কৰাতে এই টংকেশ্বৰ ভাল ঢকাই কম খাচি নহয় মাক শুকলাই হবা ময়ো খাচি দেচোন অলপমান হয় দে মাক শুকলাই হয় দে মাক শুকলাই এই ৰাতি এসোপা খাই এই দেহা গোটেই গোলাপী গোলাপী হৈ গৈছে মাক শুকলাই কি হব আই হয় দে ঐ জ্ঞানতা এই যিটো বাইক লাগি এনেকুৱা খং উঠে নহয় কথা কলিয়ে বাল ঢকৰা থাকে মাক শুকলাই কেতিয়াবা এনেকুৱা খং চং উঠি যাব নহয় খচা চচা মাৰি যাক নাকৰ বাৰান্দা খোৱাই দিম মাক শুকলাই চিনি পোৱা নাই মোক এনেকুৱা মাৰি নাখাব নহয় মাক শুকলাই হাকবেৰ বল নহয় যাব চিনি পোৱা নাই মোক বেটাই হাও মাক শুকলাই ওই টংকেশ্বৰ ভাল ঢকৰা কয় মাক শুকলাই এই ৰাতি খাই বৈ গোটেই গোলাপী হৈ গৈছে ভাল ঢকৰাই কি হব ইয়াৰ লগত এই কি হব আই হুলাবাৰী আন বেজিৰো আন খাচি মাক শুকলাই এই টংকেশ্বৰ দাদা এই মাক শুকলাই এই নাই কৈ বাপা হাৰে এই তই কিবা ঢেৰকানি পৰা মানুহ কি হাৱাদি হৈ আছে মাক শুকলাই কি হৈছে তোৰ মাক শুকলাই এই ৰাতি খাৱা মালটো নিচা পতাই নাই তোৰ হেই বাপা হাৰে জিতু ভাই হেই ঘেন্তা হেই ৰাতি বস্তুটো খাই গোটাই গোলাপী গোলাপী হৈ গৈছো হেই কি ভাল লাগছি বাপা হাৰে হেই জিতু ভাই হেই মোৰ কঁকালবি নহয় গৈছে এই ঘেন্তা হেই বৰ কাম দিছি দেই মোক হয় দে মাক শুকলাই হাঁহি উঠে আই কঁকাল নিবি হাবো টংকেশ্বৰ ভাল ঢকৰাৰ কম হেতাল বেজি নাও মাক শুকলাই হুলাবাৰী হান বেজি হেতালৰ হান খাচি মাক শুকলাই কঁকাল নিবি হাবো ভাল ঢকৰাৰ কি হব আই মাক শুকলাই বেয়াও লাগে এ জিতু ভাই বাপা হাৰে ঘেন্তা এই ৰাতি হাকপা খাই এই ভাল লাগিলে কি হব এই মাথাটো টিং টিঙি আছে মোৰ বাপা হাৰে বস্তু কিন্তু পুৰা কাৰা আছিল দেই জিতু ভাই ঘেন্তা দেখছা না এই মই অলপমান খাই খাব নোৱাৰা হৈ গলো মাল কিন্তু পুৰা কাঢ়া মাল কিন্তু দেই জিতু ভাই মানব লাগবো মাক শুকলাই হেই টংকেশ্বৰ দাদা ভাল ঢকৰা হেই দেখলি রে মাক শুকলাই কম পইচাত হেই তাগড়া খানা দেখলি মাক শুকলাই কম পইচাত তাকে কয় তাগড়া খানা হেই টংকেশ্বৰ দাদা হাতত হেই লৈ লবি কেঁচা চানা হেই টংকেশ্বৰ দাদা হেই সেই বুলিয়ে কয় দিলাখান বস্তু এই বাপা হাৰে য'তে ত'তে খাৱা মানা হেই টংকেশ্বৰ দাদা ভাল ঢকৰা হেই এইগিলাখান খাৱা ধৰা পৰিব লাগে মাক শুকলাই এই ডাইৰেক্ট যাব লাগিব পুলিচ থানা হা ঘেন্তা ঐ খাৱা গম পালি পুলিচ থানা যাব লাগবো এই ঘেন্তা নৰা আহি বাপা হাৰে খাবা সেনেকে নৰা খাবা এই মনে মনে খাব লাগবো এনেকে শুনছা না আমি ৰাতি যেনেকে খালো এই সেনেকে খাৱাই ভাল হ'ব মাক শুকলাই এই ঘেন্তা এই পাইছিলো মই এই জিতু ভাই এই ভেবলাই মাতা নাই এই ভেবলাই একটা দোকান দিছি ঘেন্তা তোক মাতছি না নাই এই মই পাইছিলো এই মাক শুকলাই এই পাহাৰিয়ে গৈছো ময়ো ভেবলাই মাতছিলে মাক শুকলাই পাহাৰিয়ে গলো মই কেনো নাপাহৰিবি মাক শুকলাই এই নাওমনি চাৰতে মান মাথাটোত মাক শুকলাই কিমান ধৰণৰ কথা শুনি আছে নাপাহৰিনো কি হব আই পাহাৰিয়ে গলো মই মাক শুকলাই কি হব আই এই দেৰি হল পাছো আই হেই টংকেশ্বৰ দাদা মাক শুকলাই এই ভেবলাই মাতছিলে এই পাহাৰিয়ে গলো মই এই যাওঁ যাই মাক শুকলাই হয় দে বাপা পাহাৰিয়ে গৈছিলো মই এই ঐ বাপা হাৰে জিতু ভাই এই যাও জৈ ঘেন্তা এই নহলি গোটাই ভেবলাই বেয়া পাব এই যাও যৌ এই বালেশ্বৰৰ বাল এই জিতু ভাই আৰু টংকেশ্বৰ দাদাক মাতছিলো এই ঘেন্তা আহিয়ে নাপালো চব মানুহ আহি গুচি গেল ঘেন্তা এই বালেশ্বৰৰ বাল হাত আহিয়ে পোৱা নাই তাক লাগি এই ৰাতি খাৱা নিজা ফাটাই নাই পাইছো সিহঁতৰ হয় দে ঘেন্তা এই মাতছো আহিবা লাগে নতুনকে দোকান দিছো ঘেন্তা হয় দে চব মানুহ গুচি গেল এই বালৰ পূজা হাতে এতিয়ালৈকে আহিয়ে পাওঁ নাই ৰাতি নিচা ফাটাই নাই পাইছো এই বাল দোকান হাতৰ
হেই ঘেণ্টা কিনো বেপাৰ কৰিলো মই হেই এতিয়ালৈকে এটা কাষ্টমাৰো আহি পোৱা নাই এটা কাষ্টমাৰ আহিলে ভাল হ'ল সেই অলপ যাত্ৰা কৰিব পাৰিলো হয় হেই ভগৱান বাপা আৰে হেই কিবা এটা কাষ্টমাৰ খেলি দিয়ে যাত্ৰাটো কৰো মই এই বালেশ্বৰ ভাল কিনো বেপাৰ কৰিলো মই লেখান একলা একলা গিয়ে বেমাৰ লগা মানুহ বহি থাকিব লগা আছে ঘেণ্টা হয় দে কিনো হব হয় দে এই দোকানী হবি বেমাৰ লগা মানুহ বহি থাকিব লাগে আকৌ ঘেণ্টা হয় দে বালেশ্বৰ ভাল মানুহ চানুহ আহিলেও ভাল লাগে দেচোন কয় দুটামান আহিলে ভাল হ'ল কৰা মুৰিয়াকে যাত্ৰাটোকে কৰিব পাৰিলো মই কিনো হব হয় দে এই বালেশ্বৰ ভাল এই বহি থাকিলে নহব অলপ হেমলাব লাগব বালেশ্বৰ ভাল অলপ হেমলা কিজানি কবাতকে দুটা আহে অকণা মুৰিয়াকে আহিলে ভাল হ'ল এই ভাইহাত কোনোবা যদি ওচৰে পাজৰে আছা তাড়াতাড়ি ফ্ৰেছ কমলা ফ্ৰেছ তাজা কমলা একদম খাটি ভূটানৰ পাহাৰৰ কমলা আছে আহ লৈ যা তাজা কমলা ফ্ৰেছ কমলা একদম খাটি ভূটানৰ পাহাৰৰ কমলা কোনোবা যদি আছা লৈ যা ফ্ৰেছ কমলা এই বালেশ্বৰ ভাল এই আটাবাৰী মৰিলেও মানুহ নাই আকৌ ঘেণ্টা কিনো বেপাৰ কৰিলো মই হয় দে ঘেণ্টা আটাবাৰী গল ফুকাই গৈছে মোৰ মানুহ হলি নাহে ঘেণ্টা কিনো বেপাৰ কৰিলো মই এই বালেশ্বৰ ভাল কাষ্টমাৰ নাহে আকৌ ঘেণ্টা এই ময়ে খাওঁ নেকি ঘেণ্টা খাই পেলাম খাওঁ উঠলি ঘেণ্টা মন মোৰ উৰি গুচি যায় কাষ্টমাৰ নাইলে খং উঠি যায় কি কৰিম উপায়ো নাই কমলা দেখলি জিভাৰ পানী পৰি যায় মন মোৰ উৰি গুচি যায় কাষ্টমাৰ নাইলে খং উঠি যায় কি কৰিম উপায়ো নাই কমলা দেখলি খাওঁ লাগি যায় মন মোৰ উৰি গুচি যায় মাক চুকলাই এই বাল ঢোকৰা ভেবলা এই তই এটা গোটাই ফিন দোকান দিব লেহি মাক চুকলাই এই কি হব হয় দে মাক চুকলাই এই বাল ঢোকৰা ভেবলা এই দোকান কিন্তু মাক চুকলাই ফিন দিছে দেই তই এই বালেশ্বৰ ভাল জিতু ভাই ইমান দেৰি কৰিছে ঘেণ্টা তই হাতে মোৰ দোকান বন্ধ কৰিব হলে ঘেণ্টা এই গোটাই মানুহ আহি পেলাই গুচি গেল তোৰ ইমান দেৰি কৰিছে ঘেণ্টা আৰু তোৰ কাছে দাদা কৈ নাহিল নেকি আহি এই বাক চকলাই ফেবলা বাপা আৰে কিনো কমে এই নকবি এতিয়া মাতছিলি যি পাহাৰিয়ে গৈছো মাক চকলাই মই আৰু তোৰ কাছে দাদে এই সি আছিলে মোৰ লগত তাৰ বোলে হাগা লাগছি বাপা আৰে সি নাহিলে হাত বে গেলে ঘৰত তাৰ বোলে পেটটো গোলমাল কৰিছে মাক চকলাই গোলমাল নকৰব ৰাতি মাল খোপা খাইছি না খাই বোলে মাক চকলাই গোলাপি হৈ গৈছে সি এই সেইকাৰণে তাৰ পেটৰ গৈছিল দেছো হাগা লাগছি বোলে তাৰ হাত বে গৈছে সি সেইকাৰণে নাহিলে মাক চকলাই এই বালেশ্বৰ ভাল তহঁতক মাতছো মই তহঁতে সোনকালে আহিব লাগে ঘেণ্টা ইমান দেৰি কৰা না এতিয়া কি দেখাবাক লাগে তহঁতক মই খাবা একোৱে নাই ঘেণ্টা দোকান বন্ধ কৰিব হল নহয় মোৰ এই দোকান বন্ধ কৰি যাওঁ আৰু ঘৰত নে কি বাপা আৰে জিতু ভাই বালেশ্বৰ ভাল তই বহুত দেৰি কৰিছে নহয় আহাত এতিয়া তোক মই কি খাবা দেও খাবাতো একো নাই আৰু দোকান বন্ধ কৰিব হল এতিয়া মোৰ লগত যাওঁ আমাৰ ঘৰত সোমাই বাপা আৰে বৰ ধুনীয়া চাহ পানী খাই যাবি তই ভেবলা এই যাওঁ এই তোৰ ঘৰত সোমাই হলে চাহ পানী খাই যাম মাক চকলাই এতিয়া যাওঁ পিছে আৰু কিনো কৰিবি বাপা আৰে তই মাতছে মই পাহৰি গৈছো মাক চকলাই দে মই বেয়া নাপাওঁ দে শুনছ না এই তোৰ ঘৰত সোমাই চাহ খাই যাম জিতু ভাই এই যাওঁ ঘেণ্টা দোকান চোকান বন্ধ কৰোঁ মই যাওঁ আৰু সোনকালে